Hey ơi man garam ơi paisa patio nai kya hol guti aji batu eta kon news bu paisu do bu dhapa mu dhole thi ki ba ku le sa ka ba ku khai le mise ta ke paisa pati uthe sa ke pai ami uthe na ka koi ba pa hale di paisa sa ji ha 8000 man taka uthi le hete adha rai jo ghadi adha ami palu hete ta ke monali sa lokor kotha tu patim ge sun kinu hoy kinu no hoy ai lom ba he tu ke koi ba ke lagibo guti rai jo hotuai তাকে যাওঁ মই ৰখি থাকিব নাই এতিয়াই যাওঁ সোনকালে অ' দুপৰীয়া ভালকৈ খাই লত বাবা কিবা গৰম হৈ এঙাটা সোপাই খালো খাই লত থাকিব পৰা নাই অ' ইমান গৰম উঠিছে নহয় ফেৰ এখনো নাই বাপেৰে কাৰেণ্টটো ইমান কাটিছে আহি গ'ল আলোকা ভাকু ফেলে পইচা পাতিও হাতত নাই কেনেকেনো চলি মেডাম চিন্তা হৈছে দেই ইমান বেয়া দিন আহিছে বস্তুবিলাকৰ যিহে দাম বাঢ়িছে অ' কিনো হ'ব এতিয়া পথাৰ বাপে খেতি কৰিবলৈ বা পানী চানি নাই মই যাম বুলি ভাবিছিলো গোটেই দেখোন এই খেতিৰ বোলে দেখোন পানীয়ে নাই সেই কিবা ব্যৱসায়টাকে কৰে নি বাৰু তাকে মই সেইটোকে ভাবি যাওঁ যে আকৌ মই নিউজবোৰ চাই থাকোঁতে ক'ৰবাত ক'ৰবাত বোলে সেই আই লম্বিছে গোখাই লম্বিছে তেনেকুৱা ঢেৰ হৈছে আমিও তেনেকুৱা কিবা এটা কৰোঁ আকৌ আকৌ দুজনীয়ে নহ'লে আজিকালি যিমান ভাৱ ভক্তি হৈছে সঁচা বুলিয়ে ভাবিব তো চাবি লাগিলে মুঠতে কেমেৰাটো ফালে মোক কৰি মোক কৰি খালি কিবা কিবি কওঁতে কম এতিয়া সেইবাবে আমি কি কৰিম কওকচোন বাৰু এতিয়া সেই এনেকে কিবা কিবি লম্বিব বুজিছা দুজনীয়ে গা দুজনী কাঠ লম্বিবই নহয় কোনোবা কাবাক আমি চোৱা চিতা কৰা আগতে কৰিম আৰু সেৱা শুশ্ৰূষা কৰিবহি নহয় সেৱা শুশ্ৰূষা কৰোঁতে যেনি হ'লেও পইচা উঠিব হয় নে উঠিব আকৌ পইচা আঠটা বজাতে ইমান চেঙা ৰোদ ওলাব লাগে নে ইমান চাহ অকণ খাবলৈ মন গৈছে নহয় সেই মনালিছা ঘৰতে চাহ অকণ খাওঁগে তাইৰ ঘৰলৈ বহুত দিনো অহা নাই তাইৰ বা আকৌ কি কৰিছে গৰমত অ মনালিছা খাইজনী আগতে ধৰিলে মিনতি এটা গোটেই গাঁওখনত কবগে ৰজাল বজালকে ময়ো সেইখিনিতে এক্টিংটো ধৰিমগে গৈ পেলাই ইমান ভয় খাইছো নহয় মনালিছা কিবা এটা হৈছে আহকচোন অ তই ভাল মোৰ সময় সুযোগ কাৰণ পানী দি আহি ধৰিবলৈ হ'ব মিনতি অহাৰ লাগে লাগে মোৰ ধৰিব অ আমাক প্ৰমাণটো দিয়ক আমাক প্ৰমাণটো দিয়ক আমাক প্ৰমাণটো দিয়ক
ভগবান রূপ লই এই গাঁদে আজি ভিতরতে স্থিতাপি লবহি প্রভু কৃষ্ণ মই চাওঙ্গে কি আহিছে আই মই কি আহিছে চাওঙ্গে আই সবকে ওই ছাগলী পালটো কত আই বেশ কেনে বাইন্ধি কেনে কই হেতু আছে সাকে র ছাগলী পালটো কেন হিব লব তাই পাব সাকে হেরকে ভগবান কব লাগিব আ হেতুকে কব লাগিব ভগবান আ তো হয় দিও তো হয় দিও ডাঙৰি আহিছে আ তো হয় দিও ডাঙৰি আহিছে প্রভু ভগবান তো হয় দিও ডাঙৰি আহিছে আ তো হয় দিও ডাঙৰি আহিছে সচাকে লাগিলে নে কি এইবোৰ মিছাকে গলি তহঁতি নাই লগা কতো লাগিব পইচা পাতি নাইকিয়া হল বোলো গোটেই উধৰ পৰা মুধলে এইবোৰ লম্ভা নাই জানো বোলো আমাৰ দুজনী গাটো লাগ তোৰ যে আহি পেলাই লাগিলে আপোনালোকে দেখি মুগা নাই লগা আপোনালোককে দেখি পেলাই ময়ো অকণ অভাৰ এক্টিং কৰি দিলো আকৌ দেই ছাগলীটো যদি এঘণ্টামান থকা হ'লে আৰু পইচা পালো হ'লে পুৱাৰ বাতৰি আজি আপোনালোকে যিহেতু সকলোৱে গম পায় চেনিজান মাউত গাঁৱত তিনিগৰাকী আই যিহেতু লম্ভা বুলি আপোনালোকে সকলোৱে জ্ঞাত গতিকে সঠিককে তেওঁলোকৰ গাত আই লম্ভিছিলে নে নাই আমি আনিবলৈ তেওঁলোকক সাক্ষাৎকাৰ লওঁগে আপোনালোকে মোৰ লগত চাই থাকিব বলক বাকী তাকে গম পাইছো নহয় পইচা উঠিছে 60,000 টকা 60,000 টকা গোটেইকেইজনীয়ে আমি এতিয়া বিজা ল'লে মানে এদায় সঠিক পৰি এতিয়া নামঘৰলৈও কিবা এটা দিব লাগিব নহয় এইটো ৰাইজৰ খেল হ'ব যোৱা নাই জানো সেইকাৰণে নামঘৰলৈ 20,000 টকা এটা দি আমি তিনিজনীয়ে 40,000 টকাটো ভাগ কৰি ল'ব লাগিব আমাৰ এই গামোচা চেলেং কাপোৰ গামোচা চেলেং কাপোৰ মোৰ ভাগৰ বেগতো আছে নামঘৰলৈ দি দিব লাগিব বাকী হেৰা ৰিপৰ্টাৰ আহিছে ভালকৈ কথাখিনি কবি কি কওঁ ক'ব দেই মই হ'লে নোৱাৰো ক'ব দেই আপোনালোকক মই সুধিব বিচাৰিছোঁ যে আপোনালোকৰ আই লম বুলি আপোনালোকৰ কেনেকুৱা হৈছিলে প্ৰথম কি আই লম হৈছিলে কেনেকুৱা আপোনালোকে আমাৰ দৰ্শকক জনাওক যে সঠিককৈ আমি হৈছিলে কি আমি মানে একো নাজানো আমি মানে একো নাজানো আমি আমাৰ এই এগৰাকী আমাৰ খুব আচলতে ভগৱান বিশ্বাসী আমাৰ এই মনালী চাহ বাইদেউ খুব ভগৱান বিশ্বাসী তেওঁ মানে ভগৱানৰ পূজা অৰ্চনা কৰে তেওঁ মানে গাত লম্ভিলে যিহেতু আৰু এওঁ আমি আহিছোঁ মানে ওচৰৰে মাইকী মানুহ এগৰাকী এনেকৈ আই লম্ভিছে আমিও সেই ভক্তিভাৱে আহিছোঁ আহি পেলাই নাজানো মোৰো গাত কিবা মানে লাগি গৈছে নহয় মানে গাত লাগি গৈছে গাত কি হৈছে মানে আমি একোনেও একো গম পোৱা নাই মানে আমি একো গম পোৱা নাই আমি খুব ভগৱান বিশ্বাসী দাদা আমি মানে খুব ভগৱান বিশ্বাসী এওঁ মানে ভগৱানক মানে ভগৱানক খাতি কৰিছে ক'ত এইখিনি ভাত পানী নিচাকৈ খোৱা নাই নহয় এওঁ মানে একদম ভগৱানৰ লগত লাগোতে মানে এওঁ দুৰ্বল হৈ গৈছে মানে এইকেইদিন এতিয়া আপোনালোকে পইচা পাতিবোৰ কেনেকে কিমান থিলে পইচা পাতি মানে এইখিনি আমি একো নাজানো আমাৰ পইচা পাতি অকণো একদম ভোক লালসা নাই এতিয়া আমাৰ যিখিনি পইচা উঠিছে সেইখিনি আমি নাজানো আমাৰ ক'ত আছে কি কথা আমি একো নাজানো আমাৰ ৰাইজে জানে ৰাইজে কৰিব আমাৰ লগত গোটেই গাঁওবাসী আছে এতিয়া কিছুমান মানুহে আমাক অন্ধবিশ্বাস বুলি কৈছে আমি জানো কেনেকুৱা অন্ধবিশ্বাস হয় নে নহয় এতিয়া আমি লগা কিজো আমাৰ লগা আমাৰ এই আমাৰ মিনতী আইদেউ গাটো লাগিছে এতিয়া অন্ধবিশ্বাস নে সঁচাকৈ আপোনালোকে জানিবলৈ চাব লাগিব আজি ৰাতিৰ প্ৰাইম টাইম নিউজ আপোনাৰ প্ৰাইম টাইম নিউজতে আপোনাৰ এওঁলোকৰ সঁচা যিটো চৰিত্ৰ উদম চাব গতিকে আপোনালোকে চাই থাকিব মোৰ সৈতে ধন্যবাদ মই আহিলোঁ আমাৰ ডাঙৰ মাটো পঢ়া শুনা নহয় মোৰ পকী
বকিছে গন্তানে বকিছে বলে আমি বলে এটা বলে হেই বলে এটা বলে ডক্টর পহিবলে যাম বলে এটা বলে আমি গুটে বলে একদম হেই আমার বলে পহা হুনা বলে এটা বলে গুটে মানুহ বলে হাঁহিছে বলে হে তহতি বলে ইমান পহা হুনা বলে এই মার বলে বলে হেবো লাগিছে বলে নুবুজা কে এটা নেকা কৈছে কলে নহয় না আমাকে লাগিছিলে কেন কথা কলে দিছিলে কিবা এটা হ্যাঁ মুজে হব হব দে এই যাও ঘা ঘুরি দে মই আপনি যা আবেলি নাম করে চাই জিউলা লাভ আদিও কম।